ঘৰত পাৰ্টি আছে, পাৰ্টিৰ কাৰণে আমাৰ ফেমিলি পাৰ্টি বুলি ক'ব লাগিব। চ' এইটো হাঁহৰ লগত যিহেতু কোমোৰাটো লাগেই, চ' হাঁহৰ মাংসৰ লগত আজি কোমোৰাৰ জুতি ল'ম বুলি মই কোমোৰা ল'ব। তাৰে মাজত আমাৰ ডিছকাশ্যন কোনটো খাওঁ কোনটো নাখাওঁ বুলি। চ' এয়া এয়া হাঁহবোৰ ইয়াতে মানে ধুনীয়াকৈ পিচ কৰিব আৰু এইফালে মোৰ আদা নহৰু জলকীয়া এভৰিথিং দিয়া হৈ গৈছে আৰু অকণমান টাইম ভাজি কৰাৰ পিছত আজি অলপ বেলেগ ষ্টাইলত বনাম বুলি ভাবিছোঁ। সেইকাৰণে লৈছোঁ মচন্দৰী কাৰ প্ৰিয় হয় জনাব দেই, মোৰ কিন্তু ভালেই লাগে, বেয়া নহয়। আৰু এইফালে চাই লওক, আজিও আহি গ'লোঁ আপোনালোকৰ মাজলৈ এটা চিম্পুল এটা গাঁৱলীয়া ভিডিঅ' লৈ। আপোনালোকৰ চাগে মোৰ ভিডিঅ'বোৰ চাই খুবেই বেছি বৰিং হৈ গৈছে নহয়নে বাৰু? সদায় যে কি যে দেখুৱাওঁ গৰু ছাগলীবোৰ। চ' তেনেকুৱা একো নহয়, আজিৰ দিনত বিশেষ এটা স্পেচিয়েল ভিডিঅ' হ'বলৈ গৈ আছে। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো যদি শেষলৈকে চাই নিশ্চয় গম পাব। এনেকুৱা নহয় যে মই অকল ৰাতিপুৱা শুই উঠিয়ে মায়ে কাম কৰি আছে আৰু মই কেমেৰাটো অন কৰি ভিডিঅ' বনাইছোঁ, তেনেকুৱা একো নহয়। ময়ো কামৰ কাৰণে ৰাতিপুৱাই শুই উঠি মাক হেল্প কৰিবৰ কাৰণে আহি গৈছোঁ। এনেকুৱা নহয় যে মই কাম কৰোঁ বাট কেতিয়াবা আৰু মন নাযায় কাম কৰিবৰ কাৰণে। একচুৱেলি কি হয়, আমাৰ গৰুজনী অকলে লৈ যাব নোৱাৰি এৰাল দিবৰ কাৰণে, লগত পিছফালে কোনোবা লাগিব আৰু গৰুজনী খেদিব লাগিব, তেতিয়াহে যায়। চ' সেইকাৰণে মা আৰু মই আহি গ'লোঁ আমাৰ গৰুজনীক এৰাল দিবৰ কাৰণে। ৰাতিপুৱা শুই উঠি এইবোৰ কাম কৰি ভালো লাগে দিয়কচোন, নহয়নে বাৰু? আৰু এইফালে আমাৰ বগৰীজোপা পৰি গৈছিলে, মানে গিৰি গৈছিলে, কিন্তু হ'লেও ফুল ফুলিছে দেখি কিন্তু খুবেই বেছি মনটো ভাল লাগিল। তাৰ মানে এইটোৱে বুজি পালোঁ যে আমি যদি কিবা এটা কামত যদি হাৰি যাওঁ, হ'লেও মানে বাৰে উঠি আকৌ সেইটো কামটো ছাকচেছ নোহোৱালৈকে মোৰ ভুল হৈ গৈছে, ছাকচেছ নোহোৱালৈকে হাৰ মানিব নালাগে। চ' ভাল লাগিল এইটো দেখি। আৰু এয়া চাওক, আমাৰ গৰুজনী এৰাল দিয়া মেলা হৈ গৈছে। আৰু এইফালে এইটো হৈছে গৰুৱে খাই খুব ভাল পায় নেকি নাজানো, গৰু আমি সৰুৰ পৰাই এনেকুৱা খুৱাই আহিছোঁ বুলি গম পাওঁ। এয়া মা আৰু মই দি মেলি এতিয়া ৰিটাৰ্ণ আকৌ ঘৰলৈ যাম। আৰু আপোনালোকক ৱেলকাম জনাবলৈ পাহৰিয়ে গৈছিলোঁ। আৰু এইফালে চাই লওক না, বগৰী গছত উঠি আছে ছাগলী। চ' আপোনালোক সকলোকে আমাৰ দলকৃষ্ণ ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। আৰু আপোনালোকে এই ভিডিঅ'টো চাই খুবেই বেছি ভাল পাব আৰু ভাল লাগিব। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। আৰু এইফালে মায়ে দানা ৰেডি কৰি আছে আৰু মই আহি গৈছোঁ আজি আমাৰ স্পেচিয়েল দিনৰ কাৰণে স্পেচিয়েল বস্তু উলিয়াবৰ কাৰণে। স্পেচিয়েলটো হৈছে এয়া হাঁহ মাংস। হাঁহ মাংস কাৰ প্ৰিয় হয় কমেণ্ট কৰি জনাবচোন দেই। মোৰ কিন্তু বৰ বেছি ভাল নালাগে, বাট ভালেই লাগে দিয়কচোন, নহয়নে বাৰু? আৰু এয়া আমাৰ হাঁহবোৰ একদম আহি গৈছে আৰু ইয়াৰে মাজত আমাৰ ডিছকাশ্যন কোনটো খাওঁ কোনটো নাখাওঁ বুলি। চ' এয়া মায়ে চাই মেলি ফাইনেলি এইটো ধৰিছে। আজি হৈছে আমাৰ ঘৰত পাৰ্টি আছে, পাৰ্টিৰ কাৰণে আমাৰ ফেমিলি পাৰ্টি বুলি ক'ব লাগিব। চ' এইটো হাঁহৰ লগত আজি আমাৰ পাৰ্টি হ'ব। চ' আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ যদি চাই নিশ্চয় মই সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' এইফালে চাই লওক, আমাৰ হাঁহটো এতিয়া এইটোকে খাম বুলি চবেই মিলাই মেলি কি ক'ম আৰু, সেইটো মিলাই মেলি ডিচিশ্যন লোৱা হৈ গৈছে। আৰু এতিয়া মই বিভিন্ন কামত ব্যস্ততা হৈ যাম, তাৰ মাজতে আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণ দেখুৱাবৰ কাৰণে ট্ৰাই কৰিম, নহয়নে বাৰু? আৰু এইফালে চাব, আমাৰ মায়ে কাম ইমানেই স্মাৰ্ট নহয় কি ক'ম আৰু, পানী গৰম কৰিয়ে থৈছিলে, তাৰপিছত লগে আহি হাঁহটো চাফা কৰিছে আৰু মই কেমেৰা কৰি আছোঁ। আৰু এইফালে কলপাতটো পাৰি লৈছে ধুনীয়াকৈ আৰু লগত এয়া হাঁহবোৰ ইয়াতে ধুনীয়াকৈ পিচ কৰিব আৰু। হেল্ল', আমাৰ গলুৱে আহি গ'ল ন? গলু হাই বুলি ক, গলু হাই বুলি ক। আমার মা হাই নাই চবে মজা আৰু স্পেচিয়েল বুলি কৈছিলোঁ যে আমাৰ পোৱালি আৰু আমাৰ বা বিন্দু আমাৰ চবেই আহিছে আৰু লগত আমাৰ জেঠাই আহিছিলে দেই, সেয়া দেখুৱাবৰ কাৰণে, কিন্তু নহ'ল। আমাৰ পোৱালিহঁতে আহিলে ইমান যে মনটো ভাল লাগে নহয় নকওঁ আৰু এইফালে মই আৰু আমাৰ গলুক বহুত মোৰ কিউট লাগে। আমাৰ গলু আৰু মই আহি গৈছোঁ হাঁহৰ লগত, যিহেতু কোমোৰাটো লাগেই। চ' হাঁহৰ মাংসৰ লগত আজি কোমোৰাৰ জুতি ল'ম বুলি মই কোমোৰা ল'বৰ কাৰণে আহি গ'লোঁ। আৰু কোমোৰা লৈ মেলি মই এতিয়া ঘৰত দি থৈ আহিব লাগে, তাৰপিছতে আৰু মোৰ বহুতখিনি কাম থাকে। তাৰ মাজতে মই আপোনালোকক অকণমান দেখুৱাইছোঁ। এয়া চাওক, আমাৰ ভণ্টিয়ে ধুনীয়াকৈ বনাই আছে কোমোৰা লগত হাঁহ মাংস। আৰু এইফালে বাহিৰতে আমাৰ পোৱালিবোৰৰ লগত আমাৰ ভাইটিহঁতে খেলি আছে, মামা ভাগিনৰ মৰম এয়া চাই লওক। আৰু এইফালে আমাৰ ডাঙৰ পোৱালিটো অকলে ফোনত ব্যস্ত থাকে। এইটো যে গলুৰ নিচিনা নহয়, গলুৱে আমাৰ লগত আহিলে সদায় খেলি থাকে, এইটো ফোনত ব্যস্ত থাকে। দাঁত চাত ভাঙি আজৰি বুঢ়াই হৈ গৈছে। 2000 years later. গাইজ গুড ইভিনিং। যিহেতুকে আজি আমাৰ পাৰ্টি আছিলে, কিন্তু মই যিমানখিনি ভাবিছিলোঁ পাৰ্টি স্পেচিয়েল ভিডিঅ' কিমান ধুনীয়াকৈ কোমোৰা আৰু হাঁহৰ মাংসৰ ধুনীয়া ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি, বাট নহ'ল কিয় জানেনে? মই আমাৰ অকল আমাৰ বাহঁতে অহা নাই, আমাৰ আৰু আহিছিলে মানুহ। মই সিহঁতক পিক আপ কৰোঁতে, থ'ব যাওঁতে, আনিব যাওঁতে, তেনেকুৱা কৰোঁতে মই ইমান বনোৱাটো ইমান ভালকৈ দেখুৱাবই নহ'ল। চ' সেয়াই আৰু
তেনেকুৱা কামবোৰ থাকে যিহেতুকে ব্যস্ততা থাকিলোঁ আৰু লগত আমাৰ পোৱালিবোৰ আহিলেতো খুবেই বেছি মোৰ ভাল লাগে পোৱালিবোৰৰ লগত অকণমান ধেমালি কৰিলোঁ খালোঁ বলোঁ এতিয়া সিহঁতিও গ'ল এতিয়া কোনো নাই ঘৰত আৰু ইফালে অকল পিছফালে ছাগলী এজনী কান্দি আছে আৰু আমাৰ গৰুজনী এইজনী মোক মানে খেদি আহিছে জানেনে এই বহুত বেয়া গৰুজনী মই ইমান মৰমত তাক দানা চানা দিওঁ কিবা কি কৰোঁ কিন্তু এইটো বদমাছ আছে গৰুজনী এতিয়াও মোক মানে খেদি আহি আছে চ' আপোনালোকে ভিডিঅ'ত স্কিপ নকৰাকৈ একদম শেহতীয়াকৈ চাব কিন্তু একচুৱেলি হাঁহ এটা মাৰিছে বুলি ক'বলৈহে ভাল দেই আপোনালোকৰ লগত এনেকুৱা হয়নে নহয় নাজানো কিন্তু মানুহ যদি বেছি হৈ যায় অভিয়াছলি মানুহ বেছি হ'লে নুজুৰিব বাট হাঁহ যে আমাৰ ঘৰত আজি মাৰিছিলে সেইকাৰণে যে মাংস আছে তেনেকুৱা একো নহয় ৰাতিৰ কাৰণে একো নাইকিয়া হৈ গ'ল সেইকাৰণে দেউতাক এতিয়া মই ফোন কৰি কৈ দিছোঁ অকণমান বহুত দিন হ'ল ব্ৰইলাৰ মাংস খোৱা নাই মানে সেইকাৰণে অকণমান আনিবৰ কাৰণে চ' আনিব চাগে চ' কেনেকৈ বনাম সেয়াই দেখুৱাম আৰু স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো সেয়ালৈকে চাব যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব চ' চাই থাকিব আৰু এতিয়া সন্ধিয়া টাইম হৈ গ'ল যিহেতুকে এয়া কি হয় পিছলৈ চাবলৈ একেবাৰে নাপাহৰিব আৰু এয়া হৈছে আমাৰ মা কামেই কৰি আছে কি কামবোৰ ওলাই নাজানো আমি মানে কামবোৰ দেখিয়ে নাপাওঁ মায়ে মানে বহুত কাম দেখি পায় কিয় এনেকুৱা হয় জানো আৰু মই বস্তু এটা দেখুৱাইছোঁগৈ দেই এইটো হৈছে মই বনোৱা নেমু এইটো মানে চিকুট মাৰি যদি পেট বিষ হয় বা পেট চলে তেতিয়া হেনো খাব লাগে তেতিয়া খুব ভাল এইটো সঁচা কিন্তু দেই আমাৰ খুৰাহঁতৰ তাত আছে খাই চাওঁতে মানে তেনেকুৱা ভাল হোৱা মই দেখিছোঁ আমাৰ আইতাৰ মানে ভাল হৈছিলে মানে আৰু এটা বস্তু দেখুৱাম চ' এইয়া চাই লওক কচু বহুত দিনৰ মূৰত বহুত দিন হ'ল কচু মানে খাবলৈ পোৱা নাই বুলি ক'বলৈ এবাৰ মোৰ মায়ে আনিছে খুব বেছি ভাল লাগিব আজিতো নাখাওঁ বাৰু আজি যদি ছিঙিছোঁ তেতিয়াহ'লে থৈ দিওঁ কাইলৈ ৰাতিপুৱা খাওঁ তেনেকৈ আমাৰ কৰে দেই আপোনালোকৰ কেনেকৈ নাজানো কিন্তু খাম আৰু খুব বেছি ভাল লাগে মোৰ আপোনালোকৰ কাৰ প্ৰিয় জনাবচোন দেই আৰু এইফালে চাই লওক দেউতা আহি গ'ল আৰু দেউতাই কি বজাৰ কৰি আনিছে সেয়া অকণমান দেখুৱাই লৈছোঁ ফাৰ্ষ্টতে মানে আজি যিহেতুকে মই কৈছিলোঁ আপোনালোকক মই যি বনাম সেয়াও দেখুৱাম বুলি চ' এইফালে ফাৰ্ষ্টত মছলা পিঁয়াজ চিয়াজ এভৰিথিং জলকীয়া সেইবোৰ আনিছে আৰু আজি আমাৰ ঘৰত কেণ্ডেল নাইট ডিনাৰ হ'ব যেন পাইছোঁ মানে বিশেষ এটা কাৰণত তেনেকুৱা হৈ গৈছে আৰু এয়া হৈছে চিকেন ব্ৰইলাৰ মানে ফাৰ্ষ্টতে আমি অকণমান বইল কৰি লৈছোঁ আৰু বহুত দিনৰ পিছত আজি এনেকুৱা মানে জ্বলিছে মানে কেণ্ডেল আৰু কিবা এটা ফিল হৈ গৈছে মানে আমাৰ কিটচেনৰ যোনটো লাইট আছিলে সেইটো বেয়া হৈ থাকিলে চ' এনেকুৱা এণ্ডাৰী মুণ্ডাৰীত লাইট জ্বলাই কেণ্ডেল জ্বলাই তেনেকৈ ভাত চব্জি বনাই আছোঁ আৰু এইফালে চাওক মই ধুনীয়াকৈ আলু লগত পিঁয়াজ যিবোৰ দিম সেইবোৰ মই ৰেডি কৰি লৈছোঁ আৰু মই আজি অলপ বেলেগ ষ্টাইলত বনাম বুলি ভাবিছোঁ সেইকাৰণে লৈছোঁ মচন্দৰী কাৰ প্ৰিয় হয় জনাব দেই মোৰ কিন্তু ভালেই লাগে বেয়া নহয় গোন্ধটো যে ইমান ধুনীয়া আহে নহয় খুবেই বেছি ভাল পাওঁ আৰু এইফালে আদা নহৰু জলকীয়া পিঁয়াজ এভৰিথিং ৰেডি কৰি লৈছোঁ আৰু ব্ৰইলাৰখিনিও ধুনীয়াকৈ বইল কৰা মেলা হৈ গৈছে আৰু এইফালে ধুনীয়াকৈ মই কাটি কুটি ৰেডি কৰা হৈ গৈছে আৰু এইফালে চাই লওক দেখিছে নহয় ইয়াতে মচন্দৰী লৈছোঁ আলু লৈছোঁ আৰু আদা নহৰু জলকীয়া পিঁয়াজ চ' এতিয়া মই বনোৱা ষ্টাৰ্ট কৰি দিম আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ যদি ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব দেই আৰু পাৰিলে কমেণ্ট এটা কৰি দিবলৈ একেবাৰে নাপাহৰিব আৰু এইফালে মোৰ ধুনীয়াকৈ তেল গৰম কৰা হৈ গৈছে আৰু মই ইয়াতে দি দিছোঁ পিঁয়াজ কিন্তু অলপ বেছি হ'লে খুবেই বেছি ভাল পাওঁ দেই আপোনালোকে কেনেকৈ পায় জনাবচোন আৰু ইয়াতে এভৰিথিং মছলা দিছোঁ চব মছলাৰ নাম ল'বলৈ নহৈছে বাট চব মছলাই মিক্সকৈ দি দিছোঁ মিক্সকৈ আনি থোৱা থাকে আৰু ইয়াতে মই ফাৰ্ষ্টত চিকেনটো দি অকণমান ধুনীয়াকৈ ফাৰ্ষ্ট টাইম ভাজি কৰি লৈছোঁ তেতিয়া মানে ফাৰ্ষ্টত যদি চিকেনটো ভাজি কৰা হয় ন তেতিয়া মানে চব মছলাবোৰ ইয়াতে ধুনীয়াকৈ সোমাই যায় তেতিয়া খুব বেছি ভাল লাগে আৰু ইয়াতে মই দিছোঁ আদা নহৰু আৰু এইফালে মোৰ আদা নহৰু জলকীয়া এভৰিথিং দিয়া হৈ গৈছে আৰু অকণমান টাইম ভাজি কৰাৰ পিছতে মই ইয়াতে দিম বুলি ভাবিছোঁ আলু মানে চ' চিকেনতো আলু নহ'লেতো পচিবলে নহয়নে বাৰু আৰু এই চাই লওক মোৰ আলু ধুনীয়াকৈ দিয়া মেলা হৈ গৈছে জানেনে আৰু এয়া মোৰ অলমষ্ট আলুখিনি সিজি গৈছে আৰু মই এয়া চাওক মচন্দৰী দিওঁতে ভিডিঅ' কৰিবলৈ থাকিয়েই গৈছিলে আৰু এইফালে অকণমান টেষ্ট কৰি চাইছোঁ আৰু ধুনীয়াকৈ বনি গৈছে আৰু আপোনালোকে ইয়াতে ইচ্ছা কৰিলে ধুনীয়াকৈ পানী দিব পাৰে পানী নিদিয়াকৈও খাব পাৰে যিহেতুকে আজি আমি একদম জোখৰ পৰিমাণে যিমানটো প্ৰয়োজন আমাৰ ঘৰত সিমানটো পানী দিয়া হৈ গৈছে আৰু ধুনীয়াকৈ উতলিছে চেণ্টটো খুব ধুনীয়া হৈছে আৰু এয়া বনাই মেলি কমপ্লিট হৈ গৈছে আৰু এতিয়া আমি সকলোৱে মিলি ভাত এসাঁজ খাম ৰাতি চ' এয়া মোৰ বনাই মেলি কমপ্লিট হৈ গ'ল খাবলৈ কিন্তু খুবেই টেষ্টি আছিলে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন চিম্পল হয় যদিও ভাল লাগিল আৰু এয়া শুবৰ কাৰণে এভৰিথিং ৰেডি কৰিলোঁ আজি আহিলোঁ আকৌ এটা ধুনীয়া ভিডিঅ' সৈতে জল্দি লগ পাই আছোঁ বাই বাই এভৰিৱান লাভ ইউ অল